দেওবাৰে গধূলি সোমবাৰে পুৱা পদূলিয়ে পদূলিয়ে উচুপনি গলাগলি সাৱতা সাৱতি আৱেগিক পৰিৱেশ কোনোবাই কৈছে বিহুত আহিবি দেই আন কোনোবাই কৈছে আকৌ বা একেলগে কেতিয়াবা ভাত সাজ খাবলৈ পাওঁ যাব পাইতো যা মাজনী চৰকাৰে যে এইকণ সুবিধা দিছে আকৌ গাখীৰকণ ল'লিনে মাটিমাহৰ টোপোলাটো ল'লিনে ভালে থাকিবি হাত জোকাৰি বিদায় বাই বাই টাটা বছৰেকীয়া মাতৃ পিতৃ বন্দনা হ'ল ফটো পঠিয়াই আজৰি হ'ল মন্ত্ৰী বিধায়ক বিষয়া কৰ্মচাৰী চাৰিদিনীয়া ছুটী বন্ধ শেষ মাতৃৰ বুকুৰ উমেৰি শহুৰৰ আশীৰ্বাদ লৈ কৰ্মথলীমুখী হ'ল চৰকাৰী কৰ্মচাৰী মন্ত্ৰী বিধায়ক আত্মীয়ক এৰি অহাৰ উচুপনিৰে তিতিছে পদূলিৰ ধূলি হাতত পিঠা পনাৰ টোপোলা লৈ গাড়ীত উঠিল ছুটী উপভোগকাৰী কৰ্মচাৰী আজি কৰ্মস্থলীত উপস্থিত হ'ল বিষয়া কৰ্মচাৰীসকল তাৰ পাছত বাগৰি বাগৰি কান্দিছেও মই নাকলি যে যিমান সোনকালে পাই মোক ৰিলিজ কৰি দিবলৈ দিছে মই ইহঁতক বেছি জ্বলাইছোঁ ব্যুৰ' ৰিপৰ্ট বাৰ্তা ইনেই